মোৰ ছাবস্ক্রাইবাৰ তথা মোৰ বন্ধুসকলৰ বাবে এটা মেছেজ। আপোনালোকে বেকাৰী খাদ্য খায়নে? যদি খায় তেন্তে ভিডিঅ'টোলৈ চাওক আৰু ভালদৰে লক্ষ্য কৰক কিদৰে এজন ব্যক্তিয়ে কাটা বিস্কুটবিলাক ভৰিৰে লঠিয়াই তাৰপিছত থু লগাই আপোনাৰ পেকিং কৰিছে। বেকাৰীৰ খাদ্য পুৱাৰ আপোনাৰ ব্ৰেডৰ পৰা বাৰ্থডে কেকলৈকে সকলোৱে বেকাৰীৰ ওপৰতে আজিকালি নিৰ্ভৰ। গতিকে বেকাৰীৰ খাদ্য ব্যৱহাৰ কৰাৰ আগত এবাৰ তাৰ গুণগত মানদণ্ডৰ কথা চিন্তা কৰি ল'ব, সাৱধান হ'ব। কাৰণ সকলো ধুনীয়াকৈ সজাই ৰখা খাদ্যই যে ভাল হ'ব তেনে নহয়। গতিকে নিজৰ স্বাস্থ্যৰ কাৰণে খাদ্য গ্ৰহণ কৰক, মুখৰ সোৱাদৰ কাৰণে নহয়। বন্ধুসকল, সামাজিক সজাগতাৰ কাৰণে অন্ততঃ 10 জনলৈ আপোনালোকে এই মেছেজটো শ্বেয়াৰ কৰক আৰু সকলোকে সাৱধান কৰক। ধন্যবাদ।